হয়, নিশ্চয়কৈ মই এতিয়া উপস্থিত আছোঁ মৰিগাঁৱৰ যি তেলাহী নাৰামাৰী, তেলাহী নাৰামাৰী এই মাথাউৰিটোত মই উপস্থিত আছোঁ। এই যি বাৰিষাৰ যি বান আহিছে, এই বানৰ কবলত এই মাথাউৰিটো সম্পূৰ্ণভাৱে কেনেধৰণে ফেনে ফুটুকাৰে ওপন্দি উঠিছে, এই এইখন হৈছে কলং নৈ, এই কলং নৈখন কেনেধৰণে ফেনে ফুটুকাৰে ওফন্দি উঠিছে মই মোৰ কেমেৰা সতীৰ্থক মই দেখাবলৈ অনুৰোধ জনাইছোঁ। কিন্তু সমান্তৰালকৈ যিটো মাথাউৰি আছে, এই মাথাউৰিটোলৈ এটা ভাবুকিৰ সৃষ্টি হৈছে। এয়া হৈছে কলং নৈ মাথাউৰি, এই মাথাউৰিটোলৈ বৰ্তমান ভাবুকিৰ সৃষ্টি হৈছে, ভাবুকি কঢ়িয়াই আনিছে। কিছু কিছু অংশত ইতিমধ্যে কিছু কিছু অংশত ফাট মেলিছে আৰু তাৰ পৰা পানী নিগৰিবলৈ আৰম্ভ কৰিছে, তাৰ কাৰণে সমগ্ৰ অঞ্চলবাসী শংকিত হৈ পৰিছে। বৰ্তমান মই যিসকল ইয়াৰ জনসাধাৰণ আছে, এই ৰাইজৰ লগত মই মত বিনিময় কৰিব বিচাৰিছোঁ। কি ধৰণে তেওঁলোকে ইয়াতে শংকিত হৈ আছে, কেনেধৰণৰ সমস্যা আছে, এই সকলো বিষয় লৈ মই জানিব বিচাৰিছোঁ। হয়, কেইজনমান ইয়াতে ব্যক্তি আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিম কি হৈছে আপোনালোকৰ এই অঞ্চলত, যিহেতু মাথাউৰিটো কিছু কিছু অংশত ফাট মেলিছে, আপোনালোক শংকিত হৈ আছে, কেনেধৰণৰ কি ক'ব? শংকিত মানে এই বস্তুটো আপোনাৰ আমাৰ ঈদৰ পিছত যিখিনি সময় পালে কণ্ট্ৰেক্টাৰে, কিন্তু তেওঁ এইখিনি কাম পূৰা হিচাপে কৰিব নোৱাৰিলে। কাৰণ বহুতখিনি লেবাৰ আহিছিলে, কিছু লেবাৰ বোকাঘাটৰ পৰা আহিলে, তেওঁলোকে গুচি গ'ল, ভাল কাম কৰিছিলে। আৰু কথা হৈছে মানে কি, এতিয়া মই জলসিঞ্চন বিভাগৰ মন্ত্ৰী ফিজুজ দাক মই এটাই ৰিকুৱেষ্ট কৰিম যে আমাক যেনে তেনে বচাওক, কাৰণ কি আমাকতো নবচাৰ উপায়টো নাই। কাৰণ আমাৰ এইখিনি ভাঙাৰ লগে লগে অকল আমাৰ এই জেগাটো নহয়, একে ডুণ্ডুৱা চুণ্ডুৱা দলবাৰী শ'লমাৰী গোটেইখিনি লৈ মৰিগাঁও ডিষ্ট্ৰিক্ট তল হৈ যাব। আৰু লগতে এতিয়া আমি কি কৰিম, এতিয়া আমাৰ কাম নাই, এই ধান্দাই নাই, একো নাই, বৰষুণৰ কাৰণে এনেকুৱা হেৰি সময় কিবা বৰষুণৰ কাৰণে আপোনাৰ কেনেকুৱা দিগদাৰ হৈ আছে, আপোনালোকে নিজে চিন্তা কৰি চাওক যে কি হ'ব। মই ফিজুদাক এটাই ৰিকুৱেষ্ট কৰিছোঁ যে আমাক যি প্ৰকাৰে নহওক আপুনি বচাওক, কি ক'ম তাৰপৰা। নিশ্চয়কৈ ক'ব লাগিব, এই সময় এইটো হৈছে জলসম্পদ বিভাগৰ যি মন্ত্ৰী আছে, মন্ত্ৰী পীযুষ হাজৰিকাৰ সমষ্টি, আৰু পীযুষ হাজৰিকাৰ সমষ্টিতে এনেধৰণে এই মাথাউৰিটোৱে শংকিত কৰিছে সমগ্ৰ, এই অকল তেলাহীয়ে নহয়, সমগ্ৰ ৰাইজকে শংকিত কৰিছে, সমগ্ৰ মৰিগাঁও ৰাইজক শংকিত কৰিছে। ইয়াতে বৰ্তমান যিধৰণে মাথাউৰিটোৰ পৰা পানী নিগৰি আছে, যিধৰণে মাথাউৰিটো ফাট মেলিছে, তাৰ সমান্তৰালকৈ এই জলসম্পদ বিভাগৰ কৰ্মচাৰীসকলে ইয়াতে কাম কৰি আছে। মই যদি সম্ভৱ হয় এগৰাকী বিষয়া আছে, আমি তেখেতৰ পৰা জানিব বিচাৰিম। হয় দাদা, আপোনাক স্বাগতম জনাইছোঁ। ধন্যবাদ। আপোনাৰ এই মাথাউৰিটোত কিছু কিছু অংশত ফাট মেলিছে, ৰাইজ শংকিত হৈ আছে, আপোনালোকেও সমান্তৰালকৈ যুদ্ধ ফাট মেলা নাই, ফাট মেলা নাই, তাৰমানে কি একচুৱেলি চিপেজ লিকেজ বইলিং, এইটো যেতিয়া ৰিভাৰ চাইডে পানী বেছি হয় সেইটো থাকি, আৰু তাৰ কাৰণে আমি যিখিনি মেজাৰ আমাৰ লোৱাৰ প্ৰয়োজনীয়তা আছে সেইখিনি আমি যথাসম্ভৱ লৈ আছোঁ। আৰু ৰাইজ বিশেষকৈ বেছি শংকিত হৈ পৰে, শংকিত হ'ব নালাগে, সুন্দৰকৈ ৰৈ যাব, আমি যিমান দূৰ মানে ব্যৱস্থা ল'ব লাগে সিমানখিনি আমি লৈ আছোঁ। কিমান ঠাইত তেনেধৰণৰ তেনেধৰণৰ আমাৰ এতিয়া 7টা জেগাত হৈ আছে। আৰু এটা ৰাইজে অভিযোগ কৰিছে, মানে যেতিয়া যিধৰণে কাম কৰিব লাগিছিল মাথাউৰি নিৰ্মাণৰ ক্ষেত্ৰত, ইয়াত সেইধৰণে কাম কৰা নহ'ল, এতিয়া বাৰিষাৰ দিনত কাম আৰম্ভ কৰিছে বুলি এনেধৰণৰ এটা অভিযোগ উত্থাপন কৰিছে, কি ক'ব এই সংক্ৰান্তত? ছাৰ, যিধৰণে ৰাইজ শংকিত হৈ আছে বা আপোনালোকে যুদ্ধকালীন তৎপৰতাৰে কাম কৰি আছে, হয় হয়, ৰাইজক শংকিত নহ'বলৈ অকল এই তেলাহী জানপাৰা বা এই অঞ্চলেই নহয়, ডণ্ডুৱা দলবাৰী ফুলমাৰীৰ পৰা আদি কৰি বৃহত্তৰ এলেকাৰ ৰাইজ শংকিত হৈছে, এই সংক্ৰান্তত আপোনালোকে কি? এই সংক্ৰান্তত মই ৰাইজক এটা কথাই কৈছোঁ যে এতিয়া আমাৰ কি হয়, কিছু কিছু জেগাত আমি লেবাৰৰ অলপ প্ৰব্লেম আছে, মানে লেবাৰ চাফিচিয়েণ্ট আমি নাপাওঁ, কিন্তু ৰাইজক মানে আমি কৰবতে এটাই অনুৰোধ জনাওঁ যে এইখিনি সময়ত আমাক এই লেবাৰৰ ক্ষেত্ৰতো যাতে তেখেতসকলে আমাক সহায় কৰি দিয়ে। আৰু এটা অভিযোগ আনিছে স্থানীয় এইসকল লোকে, এটা অভিযোগ আনিছে যে বাৰিষাৰ দিনত আপোনালোকে কাম আৰম্ভ কৰিছে, এতিয়া কাম আৰম্ভ কৰিছে, আৰু যদি আপোনালোকে একমাহৰ আগত তেনেধৰণে কাম আৰম্ভ কৰিলে হয় নিশ্চয় আৰু কিছু আপোনালোকৰ সুবিধা হ'ল হয়, ৰাইজৰো এই ভয় শংকাৰ কাৰণ নাথাকে। নহয়, এই ক্ষেত্ৰত মই আপোনাক এটা কথাই কওঁ, যেতিয়া ৰিভাৰ ৱাটাৰটো বহুত ৰাইজিং হৈ যায় তেতিয়া মানেহে গম পোৱা যায় যে ক'ত চিপেজ হয়, ক'ত লিকেজ হয়। কিন্তু আমি অন্যখিনি সময়ত সেই বস্তুটো মানে বিভিন্ন দিশত হয়, তাৰমানে আজি নিৰ্দিষ্টকৈ ক'ব নোৱাৰি যে এইটো জেগাতে চিপেজ হ'ব। গতিকে আমি যিখিনি মেজাৰ ল'ব লাগে আমি এনে ক্ষেত্ৰত আমি সেইখিনি ল'বই লাগিব, আৰু দিন ৰাত আমি একাকাৰ কৰি আমাৰ সকলো ষ্টাফে কাম কৰি আছে। হয়, ধন্যবাদ জনাইছোঁ। নিশ্চয়কৈ এনেধৰণে এই নৱনিৰ্মিত এইটো যিটো মাথাউৰি কামো চলি আছে, লগতে যিধৰণে ইয়াতে পানী নিগৰিছে, এই সংক্ৰান্তত মৰিগাঁও জলসম্পদ বিভাগৰ বিষয়া কৰ্মচাৰীসকলে যুদ্ধকালীন তৎপৰতাৰে তেওঁলোকে কাম কৰি থকা বুলি ইতিমধ্যে অৱগত কৰিছে। সমান্তৰালকৈ এই অঞ্চলৰ ৰাইজে শংকিত হৈ পৰিছে যাতে তেওঁলোকৰ এই মাথাউৰিটো যাতে কোনো ধৰণৰ ক্ষতিগ্ৰস্ত নহয়, যাতে ৰাইজ যাতে বিশেষকৈ ক্ষতিগ্ৰস্ত হ'ব নালাগে, তাৰ কাৰণে তেওঁলোকে ভগৱানৰ ওচৰতো প্ৰাৰ্থনা জনাইছে।
মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত। বোছ জেবিএল, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, জি এছ ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।